We have ignition. শুকুৰবাৰে উৎক্ষেপণ হ'ব চন্দ্ৰযান তিনি। এই প্ৰকল্পৰে জড়িত হৈ ৰাজ্যবাসীক গৌৰৱান্বিত কৰিলে লক্ষীমপুৰৰ ছয়ন দত্তই। চন্দ্ৰযান তিনি উপপ্ৰকল্প সঞ্চালকৰ দায়িত্ব লাভ কৰিছে ছয়ন দত্তই। এগৰাকী অসমীয়াৰ এই কৃতিত্বত উৎফুল্লিত হৈ পৰিছে আত্মীয়সকল লগতে বন্ধু বান্ধৱসকলো। এইটোৱে প্ৰাৰ্থনা কৰে, আপোনালোকেও আশীৰ্বাদ বিচাৰিছোঁ যে আপোনালোকে আশীৰ্ প্ৰাৰ্থনা কৰক ভগৱানৰ ওচৰত যাতে এই চন্দ্ৰযান অভিযানটো যাতে সুকলমে সম্পন্ন কৰিব পাৰে। মই আপোনালোকৰ আশীৰ্বাদত বাহিৰে, ৰাইজৰ আশীৰ্বাদত বাহিৰে কোনোৱে ইমান দূৰ আগবাঢ়িব নোৱাৰে। লক্ষীমপুৰ চহৰৰ দত্ত ব্ৰাদাৰ্ছ নামৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী ছয়নৰ পিতৃ ৰঞ্জিত কুমাৰ দত্তও যথেষ্ট সুখী তেওঁৰ পুত্ৰৰ এই কৃতিত্বত। পিতৃয়ে বিচাৰিছে ছয়নৰ সফলতা আৰু ৰাইজৰ আশীৰ্বাদ। আমাৰ চন্দ্ৰযান যাব, তাৰ গৱেষণা চলাব, এই বিষয়ে আপুনি ল'ৰাৰ লগত কেতিয়াবা আলোচনা কৰেনে? নাই, সেইটোৰ বিষয়ে ছিক্ৰেট, মানে এই অফিচিয়েল জবটো বিৰাট ছিক্ৰেট যে মই একো মাতিব নোৱাৰোঁ। হয় হয়, একো মাতিব নোৱাৰোঁ সেইটোৰ বিষয়ে, মই নেজানো আচলতে সেইটোৰ বিষয়ে, মোক একো নকয়ো। মানে সিও এইবিলাক ক্ষেত্ৰত মানে কি বহুত জব ৰেষ্ট্ৰিকশ্যন বহুত। লক্ষীমপুৰৰ ছেণ্ট মেৰিজ বিদ্যালয়ৰ শিক্ষা আৰম্ভ কৰা ছয়ন দত্তই হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল 2000 চনত। ইয়াৰ পিছতে অধ্যয়ন কৰিছিল নৰ্থ লক্ষীমপুৰ মহাবিদ্যালয়ত। পৰৱৰ্তী সময়ত গুৱাহাটী বিশ্ববিদ্যালয় আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা অধ্যয়ন সমাপ্ত কৰি তেওঁ ইছৰোত যোগদান কৰিছিল বিজ্ঞানীৰূপে। পিতৃ ৰঞ্জিত কুমাৰ দত্ত সদৰি কৰিলে বিদ্যালয় মহাবিদ্যালয়ত পঢ়ি থকাৰ সময়ত দেউতাকৰ ব্যৱসায়টোৰ সৈতেও তেওঁ জড়িত আছিল। কেনেকুৱা অনুভৱ? যিয়ে নহওক, আপুনি জীৱন যিমানটো গৌৰৱান্বিত অনুভৱ কৰি আছে, মই সেইটোৱে কৰি আছোঁ, তাতকৈ অতিৰিক্ত নহয়। আমি চাওক, ৰাইজৰ আশীৰ্বাদটোৱে মোৰ ধৈৰ্য, এইটো আপোনালোকৰ আশীৰ্বাদ, আপোনালোকৰ অভিব্যক্তি, সেইটোৱে মোৰ ওচৰত ডাঙৰ। চন্দ্ৰযান তিনিৰ উৎক্ষেপণক লৈ এতিয়া সমগ্ৰ বিশ্বৰে দৃষ্টি নিবদ্ধ হৈ আছে ভাৰতৰ ওপৰত, আৰু এই উৎক্ষেপণ সফল হওক সেই কামনা কৰিছে প্ৰতিগৰাকী দেশবাসীয়ে। আৰু এই পদক্ষেপ সফল হলে স্বাভাৱিকতে ছয়নৰ বাবে দেশৰ লগতে অসমীয়াৰ ৰূপকো ফন্দি উঠিব। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম।